নমস্কাৰ দুটো সংবাদলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি গুৱাহাটী মণিপুৰী বস্তিত মঙলবাৰে ৰহস্যজনক বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে পুতলা গাড়ী বিস্ফোৰিত হৈ গুৰুতৰভাৱে আহত মাতৃ কন্যা খেলি থকা সময়তে হঠাৎ বিস্ফোৰিত হৈ আহত হয় 10 বছৰীয়া শিশু দিৱানিশী দেৱী আৰু মাতৃ বেম বেম দেৱী নিকলছ বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰী দিৱানিশী দেৱী বিস্ফোৰণৰ পিছতে দুয়োকে সংকটজনক অৱস্থাত ৰাজ্য হাস্পতালত ভৰ্তি কৰা হৈছে বিস্ফোৰণত মুখ আৰু হাতত গুৰুতৰভাৱে আহত হৈছে দুয়োগৰাকী ঘটনাস্থলীত পল্টন বজাৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে এটা আমাৰ ফৰেনচিক সায়েন্সৰ টিম এটা আহিছিলে আমাৰ আমি চালে তেওঁলোকৰ লগত চালো আমি তেওঁলোকে যিখিনি প্ৰাৰম্ভিক অৱস্থাত পাইছে সেইখিনি মতে এইটো ইয়াত যিটো জেনেৰেলি এক্সপ্ল'শ্যন হ'লে যিটো ইউজ কৰে তেনেকুৱা জেনেৰেল বমৰ একো ইনগ্ৰিডিয়েণ্টছ তাত পোৱা নাই গতিকে চাওঁ তেওঁলোকে যিখিনি তাত ৰিমেইনছ আছিলে তয়কাৰৰ এইখিনি নিয়াৰ পিছত তেওঁলোকে এক্সামিন কৰাৰ পিছত গম পোৱা যাব এইটো প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে বিজেপি প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে মঙলবাৰে 196টা জিলা পৰিষদৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে বিজেপিয়ে বুধবাৰে 55 গৰাকী প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা হ'ব বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ মতে জিকিব পৰা ব্যক্তিকহে প্ৰাৰ্থিত্ব দিয়া হৈছে দিলীপ শইকীয়াই লগতে কয় যে মহিলাকো গুৰুত্ব দিছে বিজেপিয়ে এইবাৰ সৰ্বমুঠ বিজেপিৰ মহিলা প্ৰাৰ্থী 102 গৰাকী প্ৰায় 62 সংখ্যক মহিলাক দিয়া হৈছে প্ৰাৰ্থিত্ব এনে পঞ্চায়ত নিৰ্বাচনত 50% মহিলাৰ বাবে প্ৰাৰ্থী আসন সংৰক্ষিত কিন্তু ভাৰতীয় জনতা পাৰ্টিত মহিলাসকলৰ আবেদনকাৰীৰ যি সংখ্যা সেই সংখ্যাক এই মহিলাৰ যি অংশগ্ৰহণ এই অংশগ্ৰহণ আমি 50%ৰ পৰা গৈ প্ৰায় 62% মহিলা প্ৰাৰ্থীয়ে এই 196 গৰাকীৰ ভিতৰত প্ৰাৰ্থিত্ব লাভ কৰিছে 62%। মহানগৰীৰ সমীপৱৰ্তী সোণাপুৰৰ দিচাং ৰিজৰ্টত মঙলবাৰে অনুষ্ঠিত কংগ্ৰেছৰ বৈঠকত পঞ্চায়ত নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা সম্পূৰ্ণ কৰা হয় উজনি অসমৰ বাবে প্ৰাৰ্থী তালিকা সম্পূৰ্ণ কৰিলে কংগ্ৰেছে আজি প্ৰকাশ কৰা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা আনহাতে এতিয়াও চূড়ান্ত হোৱা নাই নামনি অসমৰ কেইখনমান জিলাৰ প্ৰাৰ্থী তালিকা বৈঠকত উপস্থিত আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ৰিপুণ বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি বহু কংগ্ৰেছী নেতা আমাৰো আজি হ'ল মানে এতিয়া আমাৰ আপাৰ আসামটো হৈ গ'ল আজি প্ৰায় এটা নামনি অসম আছে কাইলৈ হৈ যাব তো কাইলৈ হৈ গ'লে কালি ৰাতিপুৱাৰ দিনতো ৰাতিপুৱা আমাৰ এনাউন্সমেণ্ট হৈ যাব কি কয় কেণ্ডিডেট বেছি নাই কেণ্ডিডেট বেছি থাকিলে বাদ বিতংগা হ'বই মই জিকিম তেওঁৰ এটা দল ছাপোৰ্ট থাকিব ইজনৰ এটা ছাপোৰ্ট থাকিব এইবোৰ থাকিবই পঞ্চায়তৰ টিকট ঘোষণাৰ লগে লগে বিজেপি তীব্ৰ বিসম্বাদ পঞ্চায়তৰ টিকটক কেন্দ্ৰ কৰি অসম হাউচিং বোৰ্ডৰ উপাধ্যক্ষ তথা বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ সুভাষ দত্তৰ ঘৰত অসন্তুষ্ট পঞ্চায়ত কৰ্মীৰ ভিৰ মৰাণৰ গৰুধৰীয়াত বিধায়ক চক্ৰ গগৈৰ ঘনিষ্ঠ দুগৰাকী প্ৰাৰ্থীক টিকট দিয়াক লৈ ক্ষোভিত হৈ পৰিছে একাংশ নিৰ্বাচন প্ৰত্যাশী দলীয় কৰ্মী প্ৰাৰ্থী নিৰ্বাচনত মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈয়ে ময়মতালি প্ৰদৰ্শন কৰি দলৰ জ্যেষ্ঠ কৰ্মীক বঞ্চিত কৰাৰ অভিযোগ তুলিছে খোৱাং পঞ্চায়তৰ 5খনকৈ বুথ সমিতিৰ লগতে কেইবাজনো দলীয় বিষয়ববীয়াই পঞ্চায়ত নিৰ্বাচনৰ টিকট নাপাই বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ সুভাষ দত্তৰ ঘৰ ঘেৰাও কৰি তীব্ৰ ক্ষোভ প্ৰকাশ কৰে টিকট প্ৰত্যাশীসকলে মৰাণ বিধানসভা সমষ্টিৰ 16টা পঞ্চায়তৰ ভিতৰত আমি যোৱাকালি 14টা পঞ্চায়তৰ পঞ্চায়ত সভাপতি গাঁও পঞ্চায়ত সভাপতি আৰু আঞ্চলিক পঞ্চায়তৰ সদস্যৰ যিসকল প্ৰাৰ্থী ভাৰতীয় জনতা পাৰ্টি সেইখিনি আমি যোৱাকালি ঘোষণা কৰিছোঁ দুটা পঞ্চায়তৰ ৰাংচালি আৰু গৰুধৰীয়া এই দুটা পঞ্চায়তৰ প্ৰাৰ্থী এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিৰ মৰাণ বিধানসভা সমষ্টিৰ অন্তৰ্গত খোৱাং পঞ্চায়তৰ দলীয় সংঘাত প্ৰাৰ্থী নিৰ্বাচনত মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈয়ে ময়মতালি প্ৰদৰ্শন কৰি দলৰ জ্যেষ্ঠ কৰ্মীক বঞ্চিত কৰাৰ অভিযোগ তুলি পদত্যাগ কৰিছে খোৱাং পঞ্চায়তৰ 5খনকৈ বুথ কমিটিৰ লগতে কেইবাগৰাকীও দলীয় বিষয়ববীয়াই টকা ঘটিবলৈ নিৰ্বাচন নেখেলিবলৈ বিজেপি কৰ্মীক সকিয়নি ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ পঞ্চায়তক দুৰ্নীতিমুক্ত কৰিবলৈকে এই নিৰ্বাচন অনুষ্ঠিত কৰা হৈছে বুলি ঘোষণা কৰি ৰাজনৈতিক ধন ঘটা আহিলা ৰূপে ব্যৱহাৰ নকৰিবলৈ বিজেপি কৰ্মীক সকিয়াই দিলে সভাপতি দাসে আৰু ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলক আমি ইতিমধ্যে সকিয়াই দিছোঁ যিসকলে পঞ্চায়ত নিৰ্বাচনত অংশগ্ৰহণ কৰি কোনোবাই যদি টকা ঘটাৰ মন আছে তেওঁলোকে নিৰ্বাচন নেখেলাই ভাল অংশগ্ৰহণ নকৰাই ভাল কাৰণ কিয় তেওঁলোকেও দুৰ্নীতি কৰিলে ভাৰতীয় জনতা পাৰ্টিৰ যিকোনো কাৰ্যকৰ্তা হ'লেও ৰঙা ঘৰলৈ যাবলৈ সাজু হ'ব লাগিব এই কথা ইতিমধ্যে আমাৰ সৰ্বজন বিদিত ইফালে মৰিগাঁও বিজেপি কাৰ্যালয়ত মঙলবাৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় প্ৰাৰ্থিত্বক লৈ প্ৰতিবাদ মুখৰ হৈ পৰে মৰিগাঁৱৰ বিজেপি কৰ্মী জাতীয় ঐক্য মঞ্চ প্ৰাৰ্থিত্ব প্ৰদানত বিজেপি কৰ্মী ক্ষুব্ধ হৈ পৰে
ৰূপম গোস্বামীৰ সন্মুখতে উত্তেজিত হৈ পৰে কৰ্মীসকল মৰিগাঁৱৰ বিধায়কৰ বিৰুদ্ধেও বিজেপি কৰ্মীয়ে ক্ষোভ উজাৰে বিজেপি প্ৰাৰ্থীক খেতিকত দিয়াৰ দাবী কৰ্মীসকলৰ মৰিগাঁও বিজেপিত বিসম্বাদক লৈ দল ত্যাগ কৰাৰ লগতে ভোট বৰ্জন কৰাৰ হুংকাৰ বিজেপি কৰ্মী পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ দলীয় কৰ্মীৰ মাজত তীব্ৰ অসন্তুষ্টিৰ সৃষ্টি পঞ্চায়তৰ প্ৰাৰ্থী নিৰ্বাচনক কেন্দ্ৰ কৰি বিশ্বনাথৰ ৰাজীৱ ভৱনত লংকাকাণ্ড ক্ষুব্ধ দলীয় কৰ্মীয়ে ভাঙি লণ্ডভণ্ড কৰিলে জিলা কংগ্ৰেছৰ সভাপতি কাৰ্যালয় বিপুৰীয়াত বিজেপিৰ প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত বিজেপি সমৰ্থক আৰু প্ৰাৰ্থিত প্ৰত্যাশীয়ে বিধায়ক দেৱানন্দ হাজৰিকাক ৰাজপথতে আবদ্ধ কৰে সাংসদ আৰ পি শৰ্মাৰ প্ৰক্ষেপিত জিলা পৰিষদৰ প্ৰাৰ্থী দেৱজিৎ বৰুৱাই দলীয় প্ৰাৰ্থিত্ব পোৱাৰ বাবে বিক্ষোভ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে পঞ্চায়তৰ নিৰ্বাচনক লৈ পূৰ্বৰ দৰে এইবেলিও জনতাৰ চোতালে চোতালে ৰাজনৈতিক দলসমূহৰ ভুৱা প্ৰতিশ্ৰুতিৰ বইনা কিন্তু তাৰ মাজতে এইবাৰ পঞ্চায়ত নিৰ্বাচনত তিয়ক সমষ্টিৰ এগৰাকী যুৱ প্ৰাৰ্থীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সৰুৰে পৰাই নিজৰ গাঁওখনৰ হকে ত্যাগ কৰি ভাল পোৱা দীপজ্যোতি শইকীয়াই চিন্তামণি গড় গাঁও পঞ্চায়তৰ সভাপতি পদৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়াইছে যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত নৱজাতকৰ মৃত্যুৰ ঘটনাৰ তদন্তৰ বাবে মঙলবাৰে JMCHত উপস্থিত হৈ স্বাস্থ্য বিভাগৰ এটা বৃহৎ দল দলটোত আছে স্বাস্থ্য বিভাগৰ প্ৰধান সচিব আৰু স্বাস্থ্য সেৱা সঞ্চালক JMCHত উপস্থিত হৈ দলটোৱে নৱজাতক মৃত্যু ঘটাৰ ঘটনাৰ বুজ লয় ইপিনে JMCHৰ নৱজাতকৰ মৃত্যুৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে দুৰ্নীতি বিৰোধী যুৱ শক্তি অসমে JMCHৰ অধ্যক্ষ আৰু অধীক্ষকৰ বিৰুদ্ধে গোচৰ ৰুজু সংগঠনটোৰ দুৰ্নীতি বিৰোধী যুৱ শক্তি অসমে যোৰহাট স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে শিশু ৰোগ বিভাগলৈ যোগান ধৰা ঔষধ পৰীক্ষা কৰাৰ দাবী সংগঠনটোৰ অধিকাংশ চৰকাৰী ঔষধতে ভেজালকৰণৰ অভিযোগ উত্থাপন সংগঠনটোৰ অসমত ভেজাল দৰৱ আৰু শিশু আৰু পশুটিৰ মৃত্যু সম্পৰ্কত বাৰম্বাৰ আমি চৰকাৰক কি কৰি আছোঁ অভাৱ অভিযোগ দি আছোঁ আৰু মুখ্যমন্ত্ৰী তদাৰকী কোষ আৰু আমি এণ্টি কৰাপশ্যনটো কি কৰিছোঁ ভেজাল দৰৱৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰি থৈছোঁ আজিলৈকে সেই গোচৰ সংক্ৰান্তত কোনো ধৰণৰ বিষয় আগবঢ়া নাই অসমত NSMৰ জৰিয়তে যিসমূহ কোম্পানীয়ে দৰৱ প্ৰদান কৰি আছে ইয়াৰে 99% দৰৱে ভেজাল মাৰ্ঘেৰিটা ৰাজপথত দপদপকৈ জ্বলিল অবৈধ কয়লা ভৰ্তি ট্ৰেইলাৰ বিধ্বংসী জুইজাহ গল 18 চকীয়া ট্ৰেইলাৰৰ পাইলট কেবিন বৰগোলাই ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড হাৰিয়ানাৰ পঞ্জীকৃত বাহনখনত জুইৰ সূত্ৰপাত হোৱাৰ পিছতে নিমিষতে জ্বলি ছাই হয় চালকৰ কেবিন ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনীৰ দল উপস্থিত হৈ বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত নিৰ্বাপিত হয় বিধ্বংসী জুই ৰাজপথত অবৈধ কয়লা ভৰ্তি বাহনত বিধ্বংসী জুই দেখি ৰাইজ আতংকিত হৈ পৰে BIOৰ জালত পৰিল হাই প্ৰফাইল প্ৰবঞ্চক ধেমাজিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চক পবিত্ৰ সন্দিকৈ আৰু জিন্তি সন্দিকৈ প্ৰবঞ্চক দুই ভাতৃ ভগ্নীয়ে ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত সৰকাইছিল 40 লাখকৈ টকা ধৃত পবিত্ৰ সন্দিকৈ ৰেচম বিভাগৰ সহকাৰী প্ৰবন্ধক অবনাৰী ফাইনেন্স প্ৰাইভেট লিমিটেডৰ নামত চলাইছিল লুণ্ঠনৰাজ গোগামুখত দুই ভাতৃ ভগ্নীয়ে পাতিছিল প্ৰবঞ্চনাৰ জাল দুই ভাতৃ ভগ্নীয়ে জমাত হোৱা ধন দুগুণ হাৰত ঘূৰাই দিয়াৰ ভুৱা প্ৰতিশ্ৰুতি দিছিল গ্ৰাহকক 3 বছৰ পূৰ্বে সলনি কৰা হৈছিল ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৰ নাম আন এটা প্ৰবঞ্চক ৰঞ্জিত কুমাৰ চান্দ এতিয়া পলাতক হৈ আছে পবিত্ৰ হেণ্ডিক কোম্পানীটোৰ MD আছিলে মহালক্ষ্মী ভৱনৰ ৰেণ্টেড ৰুম এটাত খুলিছিলে গোগামুখ থানাৰ ওচৰত এইটো ডিষ্ট্ৰিক্ট ধেমাজি আৰু তাত বহুত মানুহৰ পৰা প্ৰায় আমি পোৱা ৰিপৰ্ট মতে 40 লাখ মান টকা তেওঁলোকে গাঁৱৰ মানুহৰ পৰা সেই অঞ্চলৰ মানুহৰ পৰা কালেক্ট কৰিলে আৰু 5 বছৰত ডাবল কৰি দিম বুলি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে মঙলবাৰে তেজপুৰৰ অগপ বিধায়ক বৃন্দাবন গোস্বামীক সাক্ষাৎ কৰা আছুসহ 28 জাতীয় সংগঠনৰ নেতা কৰ্মীয়ে জাতিধ্বংসী বিধেয়কখনৰ বিৰোধিতাৰ বাবে আহ্বান জনাই দাবী পত্ৰ প্ৰদান কৰিছে সংগঠনটোৰ নেতৃত্বই অসম গণ পৰিষদৰ বিধায়ক বৃন্দাবন গোস্বামীয়ে জাতীয় সংগঠনৰ এই পদক্ষেপক পূৰ্ণ সমৰ্থন জনাইছে বিধায়কগৰাকীয়ে লগতে জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলো অসমবাসীক মাৰ বান্ধি থিয় হ'বলৈ আহ্বান জনাইছে নাগৰিকত্ব সংশোধনী আইন 2016 এই বাতিলৰ আমি প্ৰতিবাদ জনাই আমি সমষ্টিৰ বিধায়কক আমি এখন পত্ৰ প্ৰেৰণ কৰিছোঁ যেহেতু আমি তেখেতৰ পৰা স্পষ্ট মত আমি দাঙি ধৰিব বিচাৰিছোঁ তেওঁলোকক আমি প্ৰশ্ন কৰিছোঁ আৰু এই ক্ষেত্ৰত তেখেতৰ নিজৰ স্থিতি স্পষ্টভাৱে আমি ওচৰত দাঙি ধৰিছে সদৌ শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ প্ৰতিনিধিসকলৰ আগত গতিকে তাৰ বাবে আমি তেখেতক পুনৰবাৰ আমি ধন্যবাদ জনাইছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ গৰ্ভত জন্মগ্ৰহণ কৰা অসম গণ পৰিষদক দুটা কাৰ্যকালৰ বাবে চৰকাৰ গঠন কৰিবলৈ অসমৰ ৰাইজে সুবিধা দিলে কিন্তু অসম গণ পৰিষদ চৰকাৰখনে প্ৰথম দায়িত্ব বিদেশী বিতৰণৰ ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ নকৰিলে যাৰ বাবে অসমৰ ৰাইজে এক দীঘলীয়া সময়ৰ বাবে অগপক প্ৰত্যাখ্যান কৰিলে আৰু এই স্বীকাৰোক্তি অগপৰ সভাপতি তথা মন্ত্ৰী অতুল বৰা মঙলবাৰে জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে ছাত্ৰ সন্থাকে ধৰি 28টা জাতীয় সংগঠনৰ ওচৰত নিজৰ ভুল স্বীকাৰ কৰিলে মন্ত্ৰী অতুল বৰাই গোলাঘাটত মন্ত্ৰী অতুল বৰাৰ বাসগৃহত সংগঠনৰ সদস্যসকল উপস্থিত হৈ দাবী পত্ৰ প্ৰদান কৰে
সংগঠনৰ সদস্যসকলে দাবী পত্ৰ প্ৰদান কৰি বিধেয়কখন যাতে কোনো কাৰণতে আইনত পৰিণত নহয় তাৰ বাবে সবল ভূমিকা গ্ৰহণ কৰিবলৈ মন্ত্ৰী অতুল বৰাক দাবী জনায় মন্ত্ৰী অতুল বৰাই পূৰ্বৰ কৰ্মফলৰ কথা স্বীকাৰ কৰাৰ লগতে নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ ক্ষেত্ৰত অসম গণ পৰিষদে কোনো কাৰণতে আপোচ নকৰে বুলি স্পষ্ট কৰে তেখেত সদৌ ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক আছিল সভাপতি আছিল নেচৰ চেয়াৰমেন আছিল গতিকে এনেধৰণৰ দায়িত্ব থকাৰ পিছতো তেখেতলোকে যিখিনি কথা কৈ আছিল সেই কথাখিনিকে তেখেতে বৰ্তমান সময়তো একে আছে বুলি কৈছিল আৰু ভৱিষ্যতৰ দিনবিলাকত এই গোটেই বিষয়টোৰ ক্ষেত্ৰত বিশেষকৈ নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল কৰাৰ ক্ষেত্ৰত তেখেতৰ স্থিতি স্পষ্ট যে নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ ক্ষেত্ৰত তেওঁলোকে বিৰোধিতা কৰি যাব জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে মঙলবাৰে বঙাইগাঁৱত মন্ত্ৰী ফণীভূষণ চৌধুৰীক সাক্ষাৎ কৰে আছুসহ 28 জাতীয় সংগঠনৰ নেতাকৰ্মীয়ে নাগৰিকত্ব সংশোধনী বিধেয়কৰ যাতে কোনো কাৰণতে আইনত পৰিণত হ'ব নোৱাৰে তাৰ বাবে সবল পদক্ষেপ ল'বলৈ আহ্বান আছুসহ 28 জাতীয় সংগঠনৰ আছুসহ 28 জাতীয় সংগঠনে জাতিধ্বংসী বিধেয়কৰ বিৰোধিতা জনাই মন্ত্ৰী ফণীভূষণ চৌধুৰীক বিধেয়কৰ বিৰোধিতাৰে দাবী পত্ৰ প্ৰদান কৰিছে আছু আৰু জাতীয় সংগঠনৰ প্ৰতিনিধি পদক্ষেপক প্ৰশংসা কৰি জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে যুঁজি যোৱাৰ অংগীকাৰ দিয়ে ফণীভূষণ চৌধুৰীয়ে এই 28টা সংগঠনে যিটো বিষয় লৈ যিটো সমস্যালৈ তেওঁলোকে আন্দোলন কৰি আছে তাৰ কাৰণে আমি তেওঁলোকক ধন্যবাদ জনাইছোঁ প্ৰথমতে কাৰণ এই সমস্যাটো আমাৰো সমস্যা আমাৰ অসমবাসী ৰাইজৰ সমস্যা আৰু আমিও দল হিচাপে আমি ইয়াৰ বিৰোধিতা কৰি আমি ৰাজপথত নামিছোঁ আমি আন্দোলন কৰি ৰাজপথত আমি নামিবলগীয়া হৈছে ডিগবৈত বিভিন্ন দল সংগঠন তথা ৰাইজৰ বিশাল প্ৰতিবাদী সমদল নাগৰিকত্ব বিধেয়ক বাতিল আৰু জিতেন দত্ত মৃণাল হাজৰিকাক মুক্তিৰ দাবীতে প্ৰতিবাদ সাব্যস্ত কৰা হয় প্ৰতিবাদত শতাধিক পুৰুষ মহিলাই অংশগ্ৰহণ কৰি উত্তাল কৰি তোলে ৰাষ্ট্ৰীয় ঘাইপথ ডিগবৈ মূলীয়াবাৰী বিহুতলিৰ পৰা বিশাল সমদলটো আৰম্ভ কৰি শতাধিক লোকে সমগ্ৰ ডিগবৈ চহৰ পৰিভ্ৰমণ কৰি ডিগবৈ চহৰৰ মাজমজিয়াৰ 38 নং ৰাষ্ট্ৰীয় পথটো অৱৰোধ কৰে আৰু লগতে প্ৰতিবাদকাৰীসকলে এক প্ৰতিবাদী সভা অনুষ্ঠিত কৰে আলফা নেতা মৃণাল হাজৰিকা আৰু জিতেন দত্তক মুক্তিৰ দাবীত সামগ্ৰী ৰাজপথত জোৰলৈ সমদল সামগ্ৰী চাপানালা জিতেন দত্ত ফেন ক্লাবৰ উদ্যোগত 2 শতাধিক লোকে জোৰলৈ সমদল কৰে জোৰ সমদলত অংশগ্ৰহণ কৰে বহু বাঙালী ভাষী লোকে উচতনিমূলক মন্তব্য দিয়াৰ বাবে গ্ৰেপ্তাৰ হৈছিল মৃণাল হাজৰিকা জিতেন দত্ত আনহাতে উচতনিমূলক মন্তব্য দিয়া বিধায়ক শিলাদিত্য কেতিয়াও ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন কৰি শীঘ্ৰে বিধায়কগৰাকী গ্ৰেপ্তাৰৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে জিতেন দত্ত ফেন ক্লাবে জিতেন দত্ত আৰু মৃণাল হাজৰিকা ককাইদেউক চৰকাৰে যি পৰিচালনা কৰি পেলাই তেওঁলোকক এৰেষ্ট কৰিলে তাৰ কাৰণে আমি এই সমদল ওলাইছোঁ বোকাখাটত 7টা সন্দেহযুক্ত বাংলাদেশীক আটক কৰা হৈছে বাছ আস্থানৰ পৰা বোকাখাট আছুৱে আটক কৰিছে বাংলাদেশী কেইটাক বুঢ়ীৰ পৰা গোলাঘাটলৈ যোৱাৰ অৱস্থাত আটক হোৱা সন্দেহযুক্ত বাংলাদেশী কেইটাক আছুৱে আৰক্ষীক গতাই দিয়ে শিলচৰত নাগৰিক অধিকাৰ সুৰক্ষা সমন্বয় কমিটিৰ বিশাল প্ৰতিবাদী সমদল ভাৰতীয় নাগৰিকক বিদেশী সজোৱাৰ ষড়যন্ত্ৰ ৰচাৰ অভিযোগত প্ৰতিবাদ সাব্যস্ত কৰে CRPCC নাগৰিক অধিকাৰ সুৰক্ষা সমন্বয় কমিটিৰ নেতৃত্বত অনুষ্ঠিত এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে প্ৰায় 46টা সংগঠনে ইণ্ডিয়া ক্লাবৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথলৈ উলিওৱা প্ৰতিবাদী সমদলত 3000তকৈ অধিক লোকে অংশগ্ৰহণ কৰে মহানগৰ মঠঘৰীয়া চুৰি মটৰচাইকেল সহ এজন লোকক ধৰি উত্তম মধ্যম দি আৰক্ষী গতাই দিয়া হয় ধৃত চুৰজন মঠঘৰীয়াৰ প্ৰিয়াংশু দাস দেওবাৰে মঠঘৰীয়াৰ প্ৰগতি নগৰৰ আব্বাছ ইছলামৰ ঘৰৰ চুৰি কৰিছিল এখন বাহন ধৃত চুৰটো বৃহৎ গাড়ী চুৰি চক্ৰৰ লগত জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে গুৱাহাটী বিশ্ববিদ্যালয় চেণ্টাৰ ফৰ সাউথ ইষ্ট এছিয়ান ষ্টাডিজৰ উদ্যোগত অনুষ্ঠিত ট্ৰান্সফৰ্ড পাৰ্টনাৰশ্বিপ বিটুইন জাপান এণ্ড ইণ্ডিয়া আৰু স্পেচিয়েল ষ্ট্ৰেটেজিক এণ্ড গ্ল'বেল পাৰ্টনাৰশ্বিপৰ ওপৰত বিশেষ বক্তৃতা অনুষ্ঠানত বক্তৃতা প্ৰদান কৰে জাপানৰ ৰাষ্ট্ৰদূত মিষ্টাৰ কেঞ্জি হিৰামাটছুৱে মহানগৰী কামাখ্যা JRPৰ জালত পৰিল 2 গভাইট চুৰ ৰেলযাত্ৰীক লুটপাট চলাই 2 চুৰক গ্ৰেপ্তাৰ কৰিছে JRPয়ে নিচাযুক্ত দ্ৰব্য সেৱন কৰা 2 চুৰে লুটপাট চলাইছিল ৰেলযাত্ৰীক অনলাইন শ্বপিং স্নেপডিল নামৰ প্ৰতিষ্ঠানৰ আম ঠগন অৰ্ডাৰ দিয়া ফুটবলৰ পৰিৱৰ্তে আহিল লিপষ্টিক চৰাইদেউৰ সাপেখাতিৰ জ্যোতিষ্ক চাংমাই নামৰ যুৱকজনে অনলাইন যোগে অৰ্ডাৰ দিছিল এটা ফুটবল কিন্তু পেকেটটো খুলি লোৱা চোৱাত ওলাল লিপষ্টিক চিৰাঙত মুকলিভাৱে চলি আছে জুৱা খেল আৰক্ষীৰ সৈতে গোপন বুজাবুজিৰে মুকলিভাৱে জুৱা খেল অব্যাহত ৰখাৰ অভিযোগ উত্থাপন কৰিছে জাতীয় সংগঠন জিলা প্ৰশাসন আৰু আৰক্ষীৰ ভূমিকাত ক্ষুব্ধ 8টা জাতীয় সংগঠনে কালি পূজা উপলক্ষে এনেদৰে মুকলিভাৱে অনুষ্ঠিত হৈছিল জুৱা খেল বোকাখাটৰ ৰাজপথত হঠাৎ দকৈ জ্বলি উঠিল এখন জিপচি যান্ত্ৰিক বিজুতিৰ ফলত জুই সূত্ৰপাত হোৱাৰ সন্দেহ একাংশৰ কহৰাৰ সন্তোষ কৰ্মকাৰ নামৰ আছিল জিপচিখন আৰু কাজিৰঙাত পৰ্যটক কঢ়িওৱাৰ কামত নিয়োজিত আছিল বাহনখন
লংকাৰ পূব ভালুকমাৰী পাষাণ পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃ ডিঙি চেপি পিতৃ হীৰালাল দাসক হত্যা কৰাৰ অভিযোগ সুমিত দাস নামৰ পুত্ৰৰ বিৰুদ্ধে লংকা আৰক্ষীয়ে ঘাতক পুত্ৰ সুমিত দাসক গ্ৰেপ্তাৰ কৰিছে কৰিমগঞ্জৰ বদৰপুৰত অঘটন বদৰপুৰৰ আলাকুলিপুৰ গাঁৱত স্বামী পত্নীক হত্যা কৰি নিজে কৰিলে আত্মহৰণ পাৰিবাৰিক কণ্ডলৰ ফলত বিশ্বশীল নামৰ লোকজনে পত্নীক হত্যা কৰি নিজে আত্মহত্যাৰ পথ বাছি লয় ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দুয়োৰে মৃতদেহ উদ্ধাৰ কৰিছে বৰক্ষেত্ৰী দৌলাশালত চাঞ্চল্যকৰ ঘটনা হোটেলৰ গ্লাছত আলমাৰী এটাত পৰি এজন লোকৰ মৃত্যু হয় মৃত লোকজনৰ নাম হৈছে দিগন্ত নাথ দৌলাশাল চকত অৱস্থিত বহাগী নামৰ হোটেলখনত সংঘটিত হয় দুৰ্ঘটনাটো মৃত দিগন্ত নাথ দৌলাশাল গাঁৱৰ নিবাসী আছিল ৰঙিয়াৰ ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথৰ মৰাণ জানাত পথ দুৰ্ঘটনা ৰঙিয়া অভিমুখী যাত্ৰীবাহী টেম্পো বাগৰি গুৰুতৰভাৱে আহত হ'ল ৮জনকৈ যাত্ৰী আহত যাত্ৰীসকলৰ ৰঙিয়া মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় সংকটজনক অৱস্থাত চালকসহ 4গৰাকী যাত্ৰীক জিএমচিলৈ প্ৰেৰণ কৰা হয় গ্ৰামোন্নয়নৰ নামত ঢেকিয়াজুলিত লুণ্ঠনৰাজ পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে বিজেপি চৰকাৰে ৰূপায়ণ কৰা বিশুদ্ধ খোৱা পানী যোগান আঁচনিত ব্যাপক অনিয়ম আৰু লুণ্ঠনৰাজ চলাৰ অভিযোগ ঢেকিয়াজুলিবাসীৰ প্ৰতিটো দমকল নিৰ্মাণত ৩৫,০০০ টকাকৈ আবণ্টন হৈছিল যদিও আঁচনিৰ পৰিচালনাত থকা বিষয়া অভিযন্তাই মিলি লুণ্ঠন চলোৱাত নিম্ন মানৰ দমকল নিৰ্মাণ কৰিয়ে দায়িত্ব সামৰিলে ৰাইজৰ অভিযোগ একোটাকৈ দমকল স্থাপনৰ বাবে বিভাগটোৱে খৰচ কৰিছে মাত্ৰ ৬ পৰা ৭,০০০ টকা গোৱালপাৰা জিলাৰ পূব প্ৰান্তৰ নৱাগত শিমলী তোলা বজাৰ পাৰ ঘাটত এখন দলঙৰ বাবে ৰাইজৰ দুৰ্ভোগ জলপথেৰে প্ৰতিদিনে মৰণত শৰণ দি জলজলি নদীৰে পাৰাপাৰ হয় দক্ষিণ বৰপেটাৰ কেইবা সহস্ৰাধিক ৰাইজ নদীৰ মাজত সেতু সদৃশ বাঁহ কাঠেৰে সাজি উলিওৱা হৈছে এখন সাঁকো সাঁকোখনৰ মাজভাগত নদীৰ নাওসমূহ অহা যোৱা কৰিবলৈ ৰখা হৈছে এটা কৰিডৰ বৃহৎ আকাৰৰ এখন নাও মাজত ৰাখি সংযোগ ঘটোৱা হৈছে সাঁকোৰ দুয়োটা মূৰ স্থানীয় ৰাইজে কেইবাবাৰো স্থানীয় বিধায়ক তথা সংশ্লিষ্ট বিষয়া কৰ্মচাৰীক আবেদন জনাইছে যদিও আজি পৰ্যন্ত কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে বঙাইগাঁৱৰ মানিপুৰৰ বেছিমাৰীত জৰা জীৰ্ণ কাঠৰ দলঙৰ পৰা পৰি এজন লোক নিহত হোৱাৰ পিছতে স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে সোমবাৰে নিশা জৰা জীৰ্ণ দলংখন অতিক্ৰম কৰাৰ সময়ত মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে মেৰামতিৰ বাবে স্থানীয় ৰাইজে বহুবাৰ দাবী জনোৱাৰ পাছতো কোনো গুৰুত্ব নিদিয়াৰ ফলতে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ কথা ইতিমধ্যে অৱগত কৰিছে বিশুদ্ধ খোৱা পানীৰ নামত ৰাইজে খাইছে বৰ বিষ বিশুদ্ধ খোৱা পানীৰ নামত একাংশ কোম্পানীয়ে বজাৰত বিলাই দিছে বীজাণুযুক্ত পানী বিশুদ্ধ পানীৰ নামত চিলভাৰ ড্ৰপৰ দৰে আগশাৰী পানী বটলিং কোম্পানী বজাৰত মেলি দিছে বৰ বিষ নলবাৰীত চিলযুক্ত চিলভাৰ ড্ৰপৰ পানীৰ ড্ৰামত ওলাল পোক মধুমিলন সুইটছ নামৰ এখন দোকানৰ পৰা ক্ৰয় কৰা পানীৰ ড্ৰামত পোক ওলোৱাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া ইয়াৰ পূৰ্বেও নলবাৰীত খোৱা পানীত বটলত পোক ওলোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ বিশুদ্ধ পানীৰ নামত বজাৰ বৰবি বিলাই দিয়া এনে কোম্পানীসমূহৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজৰ চিলভাৰ ড্ৰপৰ বিৰুদ্ধে চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰিলে নলবাৰীৰ চিলভাৰ ড্ৰপৰ প্ৰচলন বন্ধ কৰি দিয়াৰ হুংকাৰ স্থানীয় ৰাইজ তথা দল সংগঠনৰ কামৰূপৰ বামুন্দিৰ শিলিগুৰিত ভয়ংকৰ ঘটনা সংঘটিত হৈছে তান্ত্ৰিকৰ দাৰ ঘাপত নিহত হয় গাঁওৰক্ষী বাহিনীৰ সভাপতি ভুৱন কলিতা লগতে গুৰুতৰভাৱে আহত নৱজ্যোতি কলিতা নামৰ আন এজন লোক জগদীশ ডেকা নামৰ তান্ত্ৰিকজনে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে দীৰ্ঘদিনে নলবাৰীৰ তান্ত্ৰিকজনে অঞ্চলটোত কৰি আহিছিল ভণ্ডামি আহত নৱজ্যোতি কলিতাক জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে ঘটনাস্থলী শুৱালকুছি আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে নুমলীগড়ৰ হাতী মানুহৰ সংঘাতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নুমলীগড়ৰ বকিয়ালত বন্যহস্তীৰ এটা বৃহৎ জাকে ৰাজপথ আবদ্ধ কৰি ৰাখে ফলত পথৰ দুয়োপাৰে ঘণ্টাৰ পাছত ঘণ্টা ধৰি আবদ্ধ হৈ পৰে স্কুল কলেজলৈ যোৱা ছাত্ৰ ছাত্ৰীৰ লগতে স্কুল বাছ বিগত এটা মাহে দিনে নিশাই ১৫০ৰো অধিক বন্যহস্তীৰ এটা জাকে অঞ্চলটোত উপদ্ৰৱ চলাই আহিছে নিশা হলে অঞ্চলটোৰ বিভিন্ন প্ৰান্তত ধাননি পথাৰ খাই তহিলং কৰাৰ বিপৰীতে দিনত চাহ বাগিচা ৰাজপথ আদিত সন্ত্ৰাস চলায় নিশাটো বাদেই দিনতে এতিয়া বন্যহস্তীৰ উপদ্ৰৱত ৰাহি মধুসূদন পৰিছে ৰাইজে বকিয়ালত বন্যহস্তীয়ে সন্ত্ৰাস চলোৱাৰ বাবে শ্ৰমিকে কাম এৰি নিৰাপদ দূৰত্বত অৱস্থান কৰিবলগীয়া হৈছে নুমলীগড়ৰ মৰঙী বকিয়াল ফুলনিবাৰী তেলিয়া গাঁও ঢলা কছাৰী মিৰি পথাৰকে ধৰি অৰ্ধ শতাধিক গাঁৱত হাতীৰ সন্ত্ৰাস চলিছে হাতীৰ পৰা পৰিত্ৰাণ পাবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছে যদিও হাতীৰ জাকটোক পাহাৰলৈ খেদি পঠাবলৈ সক্ষম হোৱা নাই স্থানীয় ৰাইজ গোটেই হাতী বকিয়ালতে হাতী মানে এটা ১৫০মান হাতী ইফালে ৫০টা ইফালে ১০টা ইফালে ২০টা গোটেইখিনি হাতী মৰি হৈছে এতিয়া আমি বকিয়ালখনত খেদি আছোঁ তাৰপৰা আপোনাৰ এতিয়া আকৌ ফোন কৰিছে হেৰি ৰংবঙত হাতী ওলাই আছে বোলে ৰংবঙত বোলে বাইপাছ পাৰ হৈছে কালি সেয়া হাইৱেটো বন্ধ হৈ গৈছে ১৫-২০ মিনিট হাতীৰ কাৰণে একদম হাতী ৰাস্তাতে এক ভেটি ধৰি পাৰ হৈ আছে আৰু আমি স্কুলীয়া লৈ গৈ আছোঁ হ'লেও হুৰা ভেটা হৈ গৈছোঁ সদায় দিনতে হাতী ওলাই হোজাই ট্ৰিজ কৰি চুবুৰী নতুন প্ৰাথমিক বিদ্যালয়ত সংঘটিত চুৰি কাৰ্যক লৈ কণ কণ শিক্ষাৰ্থীৰ প্ৰতিবাদ শ্ৰেণীকোঠা এৰি চুৰ আৰু আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদত নামিল বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়খনত দুবাৰকৈ চুৰি কাৰ্য সংঘটিত হোৱাত আৰক্ষীৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰে কণ কণ শিক্ষাৰ্থীসকল বিদ্যালয়খনৰ দুটাকৈ কোঠালীৰ তলা ভাঙি চুৰে লুটি নিলে ২ কুইণ্টল চাউল আৰু বাচন বৰ্তন চুৰি কাৰ্য সংঘটিত হোৱাৰ পিছতে প্ৰধান শিক্ষক জামাল উদ্দিনে মোৰাজাৰ থানাত দাখিল কৰিছে এজাহাৰ
বিদ্যালয়খনত দুবাৰকৈ সংঘটিত চুৰি কাৰ্যৰ পিছতো আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ শিক্ষাৰ্থী তথা বিদ্যালয় কৰ্তৃপক্ষৰ আৰক্ষীৰ নিৰ্বিকাৰ ভূমিকাত ক্ষুব্ধ হৈ বিদ্যালয়খনৰ সুৰক্ষা প্ৰদানৰ দাবীত প্ৰতিবাদত নামিল বিদ্যালয়খনৰ কণকণ শিক্ষাৰ্থী আমাৰ বিদ্যালয়ত দুবাৰ চুৰি হৈছে গতিকে মই অনুৰোধ জনালোঁ চৰকাৰক পুলিচক অনুৰোধ জনালোঁ যে চোৰক গ্ৰেপ্তাৰ কৰক চুৰি আমাক বুঢ়া আঙুলি দেখুৱাই এবাৰ চুৰি কৰিলে আকৌ দ্বিতীয়বাৰৰ কাৰণে চুৰি কৰিবলৈ ইমান সাহস পালে আৰক্ষী প্ৰশাসনে উচ্চ পৰ্যায়ৰ তদন্ত কৰি অতি শীঘ্ৰে এই চোৰক গ্ৰেপ্তাৰ কৰাৰ চেষ্টা কৰক আমি বাৰম্বাৰ অনুৰোধ জনাইছোঁ মাজুলীৰ অন্যতম উৎসৱ হৈছে পালনাম পালনামৰ অৰ্থ হৈছে নিৰৱচ্ছিন্ন পালে পালে কৰা নাম কীৰ্তন কাতি মাহৰ 25 তাৰিখৰ পৰা অনুষ্ঠিত হয় পালনাম আউনীআটী সত্ৰত অনুষ্ঠিত হোৱা পালনামৰ এক সুকীয়া বৈশিষ্ট্য আছে পালনামৰ দিনকেইটাত সত্ৰৰ চাৰিহাতীত বৈষ্ণৱসকলে নিজৰ নিজৰ পাল অনুসৰি নাম গায় উদালগুৰি তিনি যুৱকৰ পিছত এবাৰ আলফা স্বাধীনে যোগদান কৰিলে তিনিচুকীয়াৰ যুৱতী আলফা স্বাধীনত যোগদান কৰিশ্মা মেছৰ দশম মানৰ ছাত্ৰী কৰিশ্মা মেছ বিগত সপ্তাহৰ পৰা সন্ধানহীন হৈ আছিল এইগৰাকী যুৱতী কৰিশ্মাৰ ঘৰ লেখাপানীৰ 2 নং ফালেং গাঁৱত পংকজ দত্ত কৰিশ্মা মেছৰ পাছত এবাৰ আন এজন যুৱকৰ আলফা স্বাধীনত যোগদান তিনিচুকীয়াৰ লেখাপানীৰ জাগুন আৰক্ষী চকীৰ অন্তৰ্গত ফানিং গাঁৱৰ চন্দ্ৰ বুঢ়া গোহাঁই নামৰ যুৱকজনৰ যোগদান আলফা স্বাধীনত কৰিশ্মা মেছৰ ঘৰৰ সমীপতে ঘৰ চন্দ্ৰ বুঢ়া গোহাঁই যুৱ প্ৰজন্মই আলফা স্বাধীনত যোগদান কৰাক লৈ উদ্বিগ্ন প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বাবে ৰাজ্যত সন্ত্ৰাসবাদ পুনৰ বৃদ্ধি হৈছে বুলি দাবী প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী বিজেপি চৰকাৰৰ দোষাৰোপ কৰি জাতিধ্বংসী বিধেয়ক গৃহীত হলে ৰাজ্য পুনৰ অশান্তৰ দিশলৈ গতি কৰা বুলি মন্তব্য কৰিছে গগৈ ক্ৰমাৎ সুস্থ হৈ উঠিছে সামগুৰি ৰঙাগড়া চাহ বাগিচাৰ যন্ত্ৰণা ছটফটাই থকা আঘাতপ্ৰাপ্ত বনৰীয়া হাতীটো শুকুৰবাৰে বাগানত থকা অসুস্থ হাতীটোক স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি খবৰ দিছিল বন বিভাগক তাৰ পিছতে বন বিভাগে তৎপৰতাৰে চিকিৎসা আগবঢ়াইছিল হাতীটোক পশ্চিম কাৰ্বি আংলঙৰ খেৰণীত বন্যহস্তীৰ মৃতদেহ উদ্ধাৰ খেৰণী বন বিভাগৰ অধীনত আমৰেং সংৰক্ষিত বনাঞ্চলৰ জাল জুৰিত উৱলি যোৱা বন্যহস্তীৰ উদ্ধাৰ হৈছে মৃতদেহ মৃত হাতী পোৱালিটোৰ বয়স 4 পৰা 5 বছৰ হ'ব বুলি অনুমান কৰিছে বন বিভাগৰ লোকে দুধনৈৰ সাৰ্বজনীন ৰাস মহোৎসৱ ব্যাপক প্ৰস্তুতি 15 লক্ষাধিক বাজেটেৰে অভিযুক্তসকলে এইবেলি 21 নৱেম্বৰৰ পৰা 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিব 51 সংখ্যক ৰাস মহোৎসৱ ৰাসলীলাৰ বাবে 300 প্ৰতিমা প্ৰস্তুত কৰাত ব্যস্ত মৃন্ময় শিল্পীসকল নলবাৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱৰ বাবে চলিছে প্ৰস্তুতি 23 নৱেম্বৰৰ পৰা 5 ডিচেম্বৰলৈ নলবাৰী হৰিমন্দিৰত 13 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব 85 সংখ্যক ৰাস মহোৎসৱ এইবাৰ ৰাস মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সূৰ্য দেৱতাক উপাসনাৰে দেশজুৰি পালন কৰা হৈছে হিন্দী ভাষী লোকৰ পবিত্ৰ ধৰ্মীয় উৎসৱ ছট পূজা নদীৰ তীৰত উদিত সূৰ্য প্ৰণাম জনাই নদীত স্নান কৰাৰ লগতে পূজা অৰ্চনা কৰি ঘৰমুৱা হয় ভক্তসকল সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ছট পূজাৰ একে উৎসাহ উদ্দীপনা দেশৰ বিভিন্ন প্ৰান্তত ছট পূজাৰ বাবে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ভক্তৰ বাবে সজাই তোলা হয় বিভিন্ন নদী ঘাট বিহাৰ উত্তৰ প্ৰদেশৰ লগতে অসমতো ছট পূজা পালন কৰা হৈছে ছট পূজাৰ বাবে সষ্টম হৈ পৰে মহানগৰ আৰক্ষী ছট পূজা উপলক্ষে আজিৰ দিনটোত নৈৰ পাৰৰ পূজাস্থলীসমূহত যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষী প্ৰশাসনে ভক্তৰ নিৰাপত্তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰে মহানগৰ আৰক্ষীয়ে আজি বিশ্ব মধুমেহ দিৱস সমগ্ৰ বিশ্বতে সাইলেণ্ট কিলাৰ হিচাপে দেখা দিছে ডায়েবেটিছ ৰোগে ইয়াৰ বাবে সজাগতা আৰু স্বাস্থ্যৰ প্ৰতি যত্ন লোৱাৰ দৰকাৰ 1991 চনৰ পৰা ইণ্টাৰনেশ্যনেল ডায়েবেটিছ ফেডাৰেশ্যন আৰু বিশ্ব স্বাস্থ্য সংগঠনৰ উদ্যোগত আৰম্ভ কৰা হয় বিশ্ব মধুমেহ দিৱস আজি শিশু দিৱস দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম জয়ন্তী উপলক্ষে দেশজুৰি পালন কৰা হয় শিশু দিৱস প্ৰতি বছৰৰ দৰে এবাৰো শিশু দিৱস উপলক্ষে বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে সমগ্ৰ দেশতে প্ৰয়াত প্ৰধানমন্ত্ৰীগৰাকীক স্মৰণ কৰি আজি নতুন দিল্লীত নেতাজনৰ সমাধিস্থলীত আয়োজন কৰা হৈছে সৰ্বধৰ্ম প্ৰাৰ্থনা সভা দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী নেহৰুক তেওঁৰ সমাধিক্ষেত্ৰত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব মুম্বাই চেম্বুৰৰ শিশু আৱাসগৃহত শিশু দিৱস পালন ভাৰতীয় দন্ত সংস্থাৰ উদ্যোগত শিশুসকলৰ মাজত অনুষ্ঠিত হ'ল চিত্ৰাংকন প্ৰতিযোগিতা শিশুসকলৰ মাজত মিঠাই বিতৰণ কৰে ভাৰতীয় দন্ত সংস্থাৰ কৰ্তৃপক্ষই তামিলনাডুৰ কইম্বাটুৰত খাদ্য সুৰক্ষা বিভাগৰ অভিযান বিভিন্ন ঠাইত অভিযান চলাই জব্দ কৰিলে 4 টন নিষিদ্ধ গুটখা আৰু পান মছলা জব্দকৃত গুটখাখিনিৰ মূল্য কেইবা লাখ টকা বুলি প্ৰকাশ কৰিছে খাদ্য সুৰক্ষা বিভাগৰ কৰ্তৃপক্ষই জম্মু কাশ্মীৰ শ্ৰীনগৰত শীতৰ প্ৰকোপ প্ৰচণ্ড শীতৰ লগতে ঘন কুঁৱলীয়ে ঢাকি ধৰিছে শ্ৰীনগৰ প্ৰচণ্ড শীতে স্তব্ধ কৰিছে সাধাৰণ জীৱন যাত্ৰা জুইৰ লৈ শীতৰ পৰা সকাহ পোৱাৰ চেষ্টা শ্ৰীনগৰবাসী জম্মু কাশ্মীৰৰ ৰাজৌৰীত এতিয়া প্ৰচণ্ড শীতৰ লগতে হৈছে প্ৰচণ্ড তুষাৰপাতৰ বাবে বাট পথসমূহত বৰফৰ আৱৰণে ব্যাহত কৰিছে সাধাৰণ জীৱন যাত্ৰা ৰাজপথ বৰফেৰে আবৃত হৈ পৰিছে
ডাঠ কুঁৱলীৰ লগতে বিষাক্ত ধোঁৱাই আৱৰি ধৰিছে দিল্লীক চহৰখনত বায়ু প্ৰদূষণ ক্ৰমাৎ বৃদ্ধি পাইছে যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে দিল্লীবাসী প্ৰদূষণৰ পৰা ৰক্ষা পাবলৈ বিভিন্ন ধৰণৰ মাস্ক বজাৰত উপলব্ধ হৈছে বলিউডৰ ছুপাৰষ্টাৰ ৰণবীৰ সিং আৰু দীপিকা পাডুকনৰ বিবাহ বুধবাৰে ইটালীৰ এটা জনপ্ৰিয় আৰু সুন্দৰ দ্বীপ কমোড বিবাহ পাশত আবদ্ধ হয় দুয়ো আৰু ৰণবীৰ আৰু দীপিকাৰ পৰিয়ালৰ লগতে অন্তৰংগ মাত্ৰ 40 জন লোকে উপস্থিত থাকিব এই বিবাহ অনুষ্ঠানত 2015 চনত পেৰিছত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণত নিহতসকলক শ্ৰদ্ধাঞ্জলি পেৰিছৰ আকাশত ৰাইজে উৰুৱালে লাখ লাখ বেলুন উল্লেখযোগ্য পেৰিছত 2015 চনত ইছলামিক ষ্টেট সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছিল 130 জন লোক কৃত্ৰিম চন্দ্ৰৰ পিছত এবাৰে চীনে নিৰ্মাণ কৰিবলৈ ওলাইছে কৃত্ৰিম সূৰ্য দেশখনৰ আনহুই প্ৰদেশত 120 ডিগ্ৰী উষ্ণতাত বিজ্ঞানীসকলে নিৰ্মাণ কৰি আছে এটা কৃত্ৰিম সূৰ্য শৰৎ ঋতুতে চীনত পৰিছে বৰফ দেশখনৰ উত্তৰ প্ৰান্তৰ জিনজিয়াং প্ৰদেশৰ কানাছ অঞ্চলত বৰফৰ শুভ্ৰ আচ্ছাদন আমেৰিকা যুক্তৰাষ্ট্ৰ কেলিফৰ্নিয়াৰ ভেন্টুৰা আৰু লছ এঞ্জেলছত বনজুইত নিহতৰ সংখ্যা 42 জনলৈ বৃদ্ধি ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ